নমস্কাৰ, আপোনালোকে চাই আছে তাজিপুৰ টেকনলজি ইউটিউব চেনেল। আজি পুৱা ৰাজ্য লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদি চেনেলটো নতুন গাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে যেন। আজি পুৱাৰ প্ৰথমটোতে বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ ওলাইছে। প্ৰথম খবৰটো হৈছে নিশা পুনৰ ভূমিকম্পৰ জোকাৰণি। এইবাৰ শোণিতপুৰতে আছিল অভিকেন্দ্ৰ। নিশা পুনৰ আন এক ভূমিকম্পৰ জোকাৰি যায় অসম। এইবাৰো নিশা অহা ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল শোণিতপুৰেই। নিশা ৰাষ্ট্ৰীয় ভূমিকম্প বিভাগে সদৰীকৰণ অনুসৰি নিশা প্ৰায় 11:26 অনুভূত হয় এই ভূমিকম্প। ৰিক্টাৰ স্কেল মাপ অনুসৰি ভূমিকম্পটোৰ প্ৰাবল্য আছিল 3.7। যদিও কম ৰিক্টাৰ স্কেলৰ জোকাৰণি আছিল, তথাপিও ই বহু দূৰ পৰ্যন্ত অনুভূত হয়। অৱশ্যে বিশেষ কোনো ক্ষয় ক্ষতিৰ বিষয়ে জানিব পৰা হোৱা নাই। যদি উল্লেখযোগ্য যে 28 এপ্ৰিল বুধবাৰে পুৱা অহা 6.4 ৰিক্টাৰ স্কেলে বৰভূমিকম্পে জোকাৰি যোৱাৰ পিছৰে পৰা আজিৰ দিনটোলৈ বহুকেইটা ভূমিকম্পই অসম জোকাৰি আছে। ইয়াৰ অধিকাংশ অভিকেন্দ্ৰ হৈছে শোণিতপুৰ। উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা বাতিল কৰা হৈছে। সকলো শিক্ষাৰ্থীকে দ্বিতীয় বৰ্ষলৈ কৰা হ'ব উত্তীৰ্ণ। কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সিদ্ধান্ত গ্ৰহণ কৰিছে আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে। 4 মে'ৰ পৰা HSৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল। NRCক লৈ কি পোষকতা কৰিলে নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? শপত গ্ৰহণ কৰি মুখ্যমন্ত্ৰী শৰ্মাই NRC সন্দৰ্ভত স্পষ্ট কৰিলে কেতবোৰ বিশেষ সিদ্ধান্ত। কিছুদিন পূৰ্বলৈকে ৰাজ্যৰ ৰাজনীতি তোলপাৰ কৰি ৰখাৰ বিষয় আছিল ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী। চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ পালে যদি উচ্চতম ন্যায়ালয়ে মজিয়া পোৱাত গোটেই বিষয়টো ধৰা পৰিল নানান আখোৱা। সকলোৰে লক্ষ্য আছিল পৰৱৰ্তী চৰকাৰখনে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সঠিক ৰূপায়ণ কৰিব নে নাই সেই বিষয়টোৰ প্ৰতি। তেনে সময়তে শপত গ্ৰহণ কৰি নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই NRC সন্দৰ্ভত কেতবোৰ মন্তব্য কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰা প্ৰথমখন সংবাদমেলত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ প্ৰসংগত কেতবোৰ অতি গুৰুত্বপূৰ্ণ মন্তব্য কৰে। নাগৰিকপঞ্জীক লৈ স্পষ্ট নীতি আৰু স্পষ্ট স্থিতি সন্দৰ্ভত উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই NRC পুনৰ নিৰীক্ষণ পোষকতা কৰিলে। তেওঁ কয় সীমান্ত জিলাসমূহত 20% পুনৰ নিৰীক্ষণ আৰু সীমান্ত জিলাসমূহক বাদ দি 10% নিৰীক্ষণ ব্যৱস্থা কৰা হ'ব। কোনো ধৰণৰ খেলি মেলি নহ'লে আগৰ NRCখনেই মনা হ'ব, আৰু যদি ব্যাপক খেলি মেলি দেখা যায় তেনেহ'লে পুনৰ নিৰীক্ষণৰ বাবে উচ্চতৰ ন্যায়ালয়ত আবেদন জনোৱা হ'ব। ইপিনে শোণিতপুৰত বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। আজিৰ দিনটোত মৃত্যু 3জনৰ। শোণিতপুৰত বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ মৃত্যু সংখ্যা। সোমবাৰে জিলাখনত 3গৰাকীৰ মৃত্যু হয় কৰোণাত। TMCত যাত মৃত্যু হৈছে তেজপুৰ পলফিল্ডৰ 76 বছৰীয়া নিৰুপমা দলৈ আৰু ৰঙাপাৰা নামনি গাঁও 72 বছৰীয়া বাবুল চন্দ্ৰ ঘোষৰ। গুৱাহাটী এক্সেল কেয়াৰ হাস্পাতালত মৃত্যু হৈছে জিলাখনৰ আন এজনৰ। মৃত্যুৰ লোকজনৰ নাম হৈছে 55 বছৰীয়া ফাদাৰ হস্তৰীৰ মিঞ্জ। কৰোণাৰ দ্বিতীয় ঢৌত এই পৰ্যায়ত জিলাখনৰ 21গৰাকীৰ মৃত্যু হৈছে। বিহালী ধুমুহাৰ তাণ্ডৱ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা বতাহ জোকাৰিলে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বিশ্বনাথ বিহালীটো। বিহালীৰ বিভিন্ন প্ৰান্তত সৰু বৰকৈ ক্ষতি হোৱাৰ লগতে প্ৰাণ গ'ল এগৰাকী মহিলাৰ। বিহালী গ্ৰাম্য শান্তিপুৰত ৰীতা পৰমাণিক নামৰ মহিলাগৰাকী চাপৰিত কাম কৰি থকা অৱস্থাত বৰ্জ্যপথত পৰি আহত হোৱাত কেথলৈকে হাস্পাতালত নিয়ে যদিও মৃত্যু সাৱজিলগা হয় এইগৰাকী বিহালীৰ মহিলাই। সুখবৰ, দেশৰ কোটি কোটি কৃষকে আজি লাভ কৰিব PM কিষাণৰ সন্মান নিধিৰ 2000 টকা কিস্তি। যদি আপুনি প্ৰধানমন্ত্ৰী কিষাণ নিধিৰ বাবে অপেক্ষা কৰিছে তেন্তে আপোনাৰ বাবে ভাল খবৰ। কেন্দ্ৰীয় চৰকাৰে আজি অৰ্থাৎ 10 মে'ত আপোনাৰ একাউণ্টলৈ অষ্টম কিস্তি ট্ৰাঞ্চফাৰ কৰিব পাৰে। সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি অষ্টম কিস্তিটো 10 মে'ৰ ভিতৰত কৃষকৰ একাউণ্টলৈ প্ৰেৰণ কৰিব পাৰে। আনহাতে পশ্চিমবংগত অতি সোনকালে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ আঁচনিৰ প্ৰথম কিস্তি কৃষকসকলৰ বাবে উপলব্ধ হ'ব। এই ৰাজ্যৰ হিতাধিকাৰীসকলে 14 মে'ৰ পৰা 2000 টকাৰ প্ৰথম কিস্তি লাভ কৰা আৰম্ভ কৰিব। প্ৰধানমন্ত্ৰীৰ কিষাণ সন্মান নিধিৰ প্ৰথম কিস্তি সাধাৰণতে 20 এপ্ৰিলৰ ভিতৰত আহে, কিন্তু এইবাৰ অলপ পলম হৈছে। জনাই দিওঁ যে চৰকাৰে আপোনাৰ একাউণ্টত 2000 টকা জমা কৰিব। আপুনি আঁচনিখনৰ অধীনত চৰকাৰে প্ৰতি বছৰে 3টা কিস্তি কৃষকসকলক 6000 টকাৰ বিত্তীয় সাহাৰ্য ফাইনেন্সিয়েল ছাপৰ্ট অফ ফাৰ্মাৰ্ছ প্ৰদান কৰে। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ অধীনত কেৱল সেইসকল কৃষকে লাভ ল'ব পাৰে যাৰ 2 হেক্টৰ বা 5 এককৰ কৃষিযোগ্য খেতি আছে। এতিয়া চৰকাৰে হেণ্ড হোল্ডিং সীমা বাতিল কৰিছে। যিসকলৰ নামত কৃষিযোগ্য ভূমি আছে তেওঁলোকে টকা লাভ কৰে, কিন্তু যদি কোনোবাই আয়কৰ ৰিটাৰ্ণ দাখিল কৰে তেন্তে তেওঁক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ পৰা বাদ দিয়া হৈছে। উকিল, চিকিৎসক, CA আদি এই আঁচনিৰ লাভ গ্ৰহণ কৰিব নোৱাৰিব। সূত্ৰসমূহে কৈছে যে কেন্দ্ৰীয় চৰকাৰে এই সময়ছোৱাত 9 কোটি টকা মুকলি কৰিব। এই প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ অধীনত
গোটেই বছৰটো তিনিটা কিস্তিৰ কৃষকসকলৰ একাউণ্টত পোনপটীয়াকৈ 6,000 টকা জমা কৰা হয়। 2018 আৰু 19 বৰ্ষত আৰম্ভ কৰা আঁচনিখনৰ অধীনত দেশৰ কৃষকসকলক দিয়া এইটো অষ্টম কিস্তি। মুখ্যমন্ত্ৰী হিচাপে হিমন্তৰ সন্মুখত কি কি প্ৰধান প্ৰত্যাহ্বান, কেনেকৈ চম্ভালিব এই প্ৰত্যাহ্বান? কাম নকৰাকৈ ধন দিয়াৰ সলনি প্ৰত্যেককে কাম কৰাৰ সুবিধা কৰি দিয়াটোহে সময়ৰ দাবী। সমস্যা জৰ জৰ ৰাজ্য অসমত শেহতীয়াকৈ কৰোণাই সংহাৰ সৃষ্টি কৰিছে। এনে সময়তে ৰাজ্যৰ এখন নতুন চৰকাৰ আজি শপত গ্ৰহণ কৰিছে, যদিও ৰাজ্য শাসনৰ দায়িত্ব মূৰ পাতি লৈ চৰকাৰখন পূৰ্বৰ বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনে হৈ আছে। তথাপিও চৰকাৰখনত এইবাৰ এক আমূল পৰিৱৰ্তন হৈছে। সেয়া হৈছে পূৰ্বৰ চৰকাৰৰ স্বাস্থ্য শিক্ষা আদি দপ্তৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইবাৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছে। এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে সেই হিমন্ত বিশ্ব শৰ্মাই পূৰ্ব চৰকাৰসমূহত যেনেধৰণৰ দায়িত্ব চম্ভালিছিল তাতকৈ অধিক দায়িত্ব তেওঁ মুখ্যমন্ত্ৰী হিচাপে পালন কৰিব লাগিব। অৱধাৰিতভাৱে সেই এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ মূৰত দায়িত্ব আৰু সমস্যাৰ বুজা অধিক। মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাই সন্মুখীন হোৱা প্ৰথম আৰু প্ৰধান প্ৰত্যাহ্বানটো হৈছে কোভিডৰ সংক্ৰমণ। সৌ সিদিনালৈকে স্বাস্থ্যমন্ত্ৰীৰ পদত থাকোঁতে হিমন্ত বিশ্ব শৰ্মাই কৈ আহিছিল যে অসমত যদি এদিনত 10,000তকৈ লোক কোভিডত আক্ৰান্ত হ'বলগীয়া হয় তেন্তে ৰাজ্যৰ পৰিস্থিতি দিল্লীৰ দৰে বিষয়মে পৰিব। দিল্লীত যিদৰে চিকিৎসালয় বিচনাৰ অভাৱ, অক্সিজেনৰ অভাৱত মানুহৰ মৃত্যু ঘটিছে, অসমতো তেনে পৰিস্থিতিৰে আশংকা কৰা হৈছে। এনে পৰিস্থিতি ৰোধ কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাই কেনে পদক্ষেপ ল'ব পাৰিব? বাৰু কেৱল কোভিড চেণ্টাৰ, চিকিৎসালয়, শ্মশান পৰিদৰ্শনৰ জৰিয়তে কোভিড ৰোধ কৰিব পৰা নাযাব। অসমৰ অৱস্থা দিল্লীৰ দৰে হোৱাৰ পৰা বচাবলৈ মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় দুৰ্যোগ প্ৰশমন পুঁজি অথবা আন পুঁজিৰ পৰা অধিক ধন সৰকাৰে আনিব পাৰিব লাগিব। স্বাস্থ্যমন্ত্ৰী হিচাপে এই ক্ষেত্ৰত তেওঁৰ কিছু দায় সীমাবদ্ধতা আছিল, যদি মুখ্যমন্ত্ৰী হিচাপে সেই সীমাবদ্ধতাৰ পৰা তেওঁ নিশ্চয়কৈ মুক্ত, সেয়ে এই ক্ষেত্ৰত সকলোৱে তেওঁৰ ওপৰতে ভৰসা কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত আহি পৰা দ্বিতীয়টো প্ৰত্যাহ্বান হিচাপে নিয়ন্ত্ৰণহীন মূল্যবৃদ্ধি সমস্যাৰ কথা ধৰিব পাৰি। পূৰ্বৰ বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনৰ যোগান মন্ত্ৰীগৰাকী সোপাধিলা নীতিৰ বাবে বজাৰত সামগ্ৰীৰ দাম ঘোৰা ঘোৰা বাঢ়িল, এই কথা সকলোৱে স্বীকাৰ কৰিব। মুখ্যমন্ত্ৰী হিমন্তই ৰাজ্যৰ বজাৰ নিয়ন্ত্ৰণ কৰা ফাঁচী বজাৰ মজুতকাৰী আৰু কলা বেপাৰী নিয়ন্ত্ৰণ কৰিব লাগিব আৰু যোগান বিভাগৰ দায়িত্ব তেওঁৰ দৰে এজন সক্ৰিয় মন্ত্ৰীক অধিষ্ঠিত কৰাটো উচিত হ'ব। তৃতীয় তথা গুৰুত্বৰ সমস্যা হৈছে নিবনুৱা সমস্যা। এয়া কেৱল অসমৰে সমস্যা হৈ থকা নাই, সমগ্ৰ দেশ আৰু বিশ্বৰে সমস্যা। অৱশেষত অসমত নিবনুৱাৰ সমস্যা সমাধান কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্তই এনে কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব যিবোৰ নিবনুৱা যুৱক যুৱতীসকলক পোনপটীয়াকৈ উপকৃত কৰিব। অসমত বছৰ বাগৰাৰ লগে লগে শিক্ষিত নিবনুৱাৰ সংখ্যা লক্ষণীয়ভাৱে বৃদ্ধি পাইছে। অসম বিধানসভাত বিজেপি দলৰ পৰা নিৰ্বাচিত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এটা সময়ত দিয়া তথ্য অনুসৰি 2016 চনৰ পৰা 2019 চনৰ জুন মাহৰ ভিতৰত অসমত বৃদ্ধি পোৱা নিবনুৱা সংখ্যা হৈছে 73,007। মন্ত্ৰীগৰাকীয়ে দিয়া তথ্য অনুসৰি 2019 চনৰ জুন মাহ পৰ্যন্ত অসমত পঞ্জীয়নভুক্ত নিবনুৱা সংখ্যা হৈছিল 17,15,750। আজিৰ তাৰিখত সেই সংখ্যা আৰু বৃদ্ধি হৈছে। 2016 চনলৈকে অসমত পঞ্জীয়নভুক্ত নিবনুৱাৰ সংখ্যা আছিল 16,42,781। 26 লাখ নিবনুৱা সংস্থাপিত কৰাৰ প্ৰতিশ্ৰুতি দিয়া বিজেপি চৰকাৰ কাৰ্যকালত 2018 চনত অসমত নিবনুৱাৰ সংখ্যা হৈছিলগৈ 16,99,977 আৰু 2019 চনৰ জুন মাহ পৰ্যন্ত এই সংখ্যা হৈছিলগৈ 17,15,759। নিবনুৱাৰ বাবে সময় দাবী কৰা সৰু সৰু উদ্যোগ গঢ়িব লাগিব, জঞ্জালবিহীন ঋণ প্ৰদান কৰিব লাগিব আৰু সেয়া নিশ্চিত কৰিব লাগিব যে কোনেও সেই ঋণৰ ক্ষণৰ ধনেৰে মটৰচাইকেল ক্ৰয় অথবা আন কোনো বিলাসত খৰচ কৰা নাই। কোনো লোকে কাম নকৰাকৈ ধন দিয়াৰ সলনি প্ৰত্যেকাই কাম কৰাৰ সুবিধা কৰি দিব লাগিব। কাম নকৰাকৈ একাউণ্টত ধন সোমালে ৰাজ্যৰ বহু লোক এলেহুৱা হৈ যাব। গৰাকহনীয়া সমস্যা সমাধানৰ বাবে এনেবোৰ দপ্তৰত যিসকল মন্ত্ৰী থাকিব তেওঁলোকৰ কাম কাজত নজৰ ৰাখিব লাগিব। ঠিকা আবণ্টন যাতে মন্ত্ৰীৰ অংহী বংহীৰ মাজতে সীমাবদ্ধতা সেই বিষয়ত গুৰুত্ব দিব লাগিব। আধৰুৱা হৈ থকা মথাউৰিৰ কাম সম্পূৰ্ণ কৰিব লাগিব, তাকো বাৰিষাৰ পূৰ্বেই, নহ'লে প্ৰতিটো বাৰিষাতে ৰাজ্যৰ বহু লোক পানীৰ তলতে থাকিবলগীয়া হ'ব। অসমৰ জাতীয় জীৱনৰ সৈতে জড়িত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ প্ৰসংগত আজি সংবাদমেলত হিমন্ত বিশ্ব শৰ্মাৰ কথাখিনি সকলোৱে গ্ৰহণযোগ্য হ'ব বুলি ধাৰণা কৰিব পাৰিব। স্বজনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টোক লৈ বহু ৰাজনীতি হ'ল, এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ বিষয়টোক ৰাজনীতিৰ নাগপাশৰ পৰা উলিয়াই আনি সমাধানৰ পথ দেখুৱাব লাগিব আৰু তাতেই প্ৰতিপন্ন হ'ব মুখ্যমন্ত্ৰী হিচাপে বিবন্ত হিমন্ত বিশ্ব শৰ্মাৰ দক্ষতা তথা বিচক্ষণতা। কেবিনেট মন্ত্ৰী হিচাপে শপত ল'লে ৰঞ্জিত দাসে, ৰাজ্যিক বিজেপিৰ সভাপতি হ'ব নেকি প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল? আজি ৰাজ্যৰ 15 সংখ্যক মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ লগতে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কেবিনেট মন্ত্ৰী হিচাপে পাঠ কৰিলে শপত বাক্য।
ৰঞ্জিত দাসে কেবিনেট মন্ত্ৰী হোৱাৰ পিছতে এতিয়া ৰাজ্যিক বিজেপিৰ সভাপতি আসনখনলৈ চলিছে ব্যাপক চৰ্চা। একাংশই কোৱা মতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হ'ব ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী সভাপতি। বিভিন্ন মহলত চৰ্চা চলা মতে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত সদ্য প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই এতিয়া উচিত সন্মান যাচিবলৈ প্ৰস্তুত চলাইছে। আনহাতে সৰ্বানন্দ সোণোৱালে অসমতে থাকি ৰাইজৰ সেৱা আগবঢ়োৱাৰ ইচ্ছা প্ৰকাশ কৰিছে। গতিকে তেনেস্থলতে ৰঞ্জিত দাসৰ ঠাইত কেন্দ্ৰীয় নেতৃত্বই সৰ্বানন্দ সোণোৱালক ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী সভাপতি দায়িত্ব দিয়াৰ চিন্তা চৰ্চা কৰিছে বুলি খবৰ ওলাইছে। আনহাতে ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে সৰ্বানন্দ সোণোৱালৰ ৰেকৰ্ড অত্যন্ত ভাল। সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত 2014 চনৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে প্ৰথমবাৰলৈ অসমত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছিল। সেইদৰে 2016 চনৰ বিধানসভা নিৰ্বাচনতো সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতে বিজেপিৰ ইকৰণীয় সফলতা লাভ কৰিবলৈ সক্ষম হৈছিল। গতিকে সকলো দিশ চালি চাই কেন্দ্ৰীয় নেতৃত্বই ৰাজ্যিক বিজেপিৰ পৰৱৰ্তী সভাপতিৰ দায়িত্বত সৰ্বানন্দ সোণোৱালৰ হাততে অৰ্পণ কৰিব বুলি চৰ্চা চলিছে। পিছে সময়তে স্পষ্ট হৈ পৰিব সকলো কথা। গোলাঘাটত পুনৰ দুজন কভিডত আক্ৰান্ত হৈ মৃত্যু। গোলাঘাট চান্দমাৰী 70 বছৰীয়া আব্দুল মজিদ আৰু গোলাঘাট মিছন ৰোডৰ চন্দন বসাক কোভিড-19 আক্ৰান্ত হোৱাৰ কোভিড চিকিৎসালয়ত ভৰ্তি কৰা যদিও চিকিৎসালয়তে মৃত্যু হয় লোকৰ 2। ইয়াৰে আব্দুল মজিদ হৃদৰোগত আক্ৰান্ত হৈছিল। গোলাঘাটত কোভিডত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 12 জনলৈ বৃদ্ধি হৈছে। হিমন্ত বিশ্ব শৰ্মাক অভিনন্দন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। সোণোৱালক লৈ মোদীয়ে ক'লে টুইট। অসমৰ নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নতুন মুখ্যমন্ত্ৰীৰ অধীনত অসমে বিকাশৰ নতুন সোপান ৰচনা কৰিব বুলি শুভেচ্ছা প্ৰধানমন্ত্ৰী মোদীৰ এই টুইটযোগে হিমন্ত বিশ্ব শৰ্মাক শুভেচ্ছা জনালে মোদীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে শপত লোৱা আন কেবিনেট মন্ত্ৰীসকলকো অভিনন্দন জনালে মোদীয়ে। নিজৰ টুইটত নতুন মন্ত্ৰীসভাই অসমৰ বিকাশক নতুন গতি দিব বুলি মন্তব্য কৰাৰ লগতে অসমবাসীৰ আশা আকাংক্ষা পূৰণ কৰিব বুলি আশা প্ৰকাশ কৰিছে মোদীয়ে। একে সময়তে বিদায়ী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো টুইটযোগে প্ৰশংসা কৰিলে মোদীয়ে।